আজি বহুদিন বিৰতিৰ পিছত নতুন এটা ভিডিও আপোনাৰ বাবে লৈ আহিছোঁ। এই ফ্ৰণ্টিয়াৰ ডিজিটেল টাইমাৰটো এই টাৰ্নিং ট্ৰেখনৰ লগত কেনেকৈ আমি সংযোগ কৰিম আৰু ইয়াৰ এই টাইমাৰটোৰ সম্পূৰ্ণ সেটিং ইয়াৰ কেইবাৰ আমি অফ অন কৰিম এই গোটেইখিনি কথা আজি এই ভিডিওটোত আপোনাৰ লগত শ্বেয়াৰ কৰিম। নমস্কাৰ, মই শৰৎ গগৈ, আপুনি চাই আছে SG ৰংপুৰ ইউটিউব চেনেল। গতিকে আহক তেতিয়াহ'লে আমি পলম নকৰি ভিডিওটো আৰম্ভ কৰোঁ। এইটোৱে হৈছে ডিজিটেল টাইমাৰ। ইয়াৰ পেকেটটোৰ ভিতৰত আপুনি এটা টাইমাৰ পাব, তাৰ পিছত কানেকশ্যনৰ বাবে কিছু পিন, লগতে এখন ইউজাৰ মেনুৱেল পাব আৰু এই ইউজাৰ মেনুৱেলখন চাইও আপুনি কথাখিনি বুজি ল'ব পাৰে। এই টাইমাৰটো সংযোগ কৰাৰ আগতে নিশ্চয় এখন অলপ চাই ল'লে আপোনাৰ সুবিধা হ'ব। তাৰ পিছত এইকেইটা আছে ফিমেল কানেক্টৰ। এই কানেক্টৰকেইটা টাইমাৰৰ যিটো 4 পিন আছে তাত সংযোগ কৰিবৰ বাবে দিছে। এই টাইমাৰটো প্ৰটেকশ্যনৰ বাবে এটা কভাৰ দিছে আৰু যেতিয়া আমাৰ সম্পূৰ্ণ সেটিং হৈ যাব, সেটিং হোৱাৰ পিছত আমি এই কভাৰটো লগাই থৈ দিলে বেলেগে কোনো ইয়াত হাত লগাব নোৱাৰে। এই ডিসপ্লেখনত এতিয়ালৈকে ওলাই থকা নাই। ইয়াৰ বেটাৰীটো প্ৰব্লেম আছে আৰু বেটাৰীটো লগাবলৈ হ'লে আপুনি এই পিছফালে এনেকৈ টানি দিব। ইয়াতে এটা বৰ টাইটকৈ লগোৱা আছে, এইটো বেটাৰীটো ওলাই আহিব আৰু এইটো হৈছে এটা 3 ভল্টৰ বেটাৰী। আৰু এতিয়া মই এই পুৰণি বেটাৰীটো হলাই নতুন এটা লগাই দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ ইয়াত খাপ খুৱাই লগাই দিব। এতিয়া দেখিছে ডিসপ্লেখন অন হৈ গৈছে। এনেকৈ আপুনি বেটাৰীটো যদি বেয়া হয় হলাই ল'ব পাৰিব। এতিয়া টাইমাৰটো এইটো ক্লক, এইটো টাইমাৰ ডে, আৱাৰ, মিনিট আৰু এইটো হৈছে মেনুৱেল। ইয়াত আছে অফ, অন আৰু অটো মোড। এই টাইমাৰটো AC হয়। ইয়াত আমি পোনপটীয়াভাৱে 220 ভল্ট আমি সাপ্লাই দিব পাৰিম আৰু ইয়াতে লিখা আছে 200ৰ পৰা 250 ভল্ট আমি ইয়াত সাপ্লাই দিব পাৰিম আৰু আউটপুটো তেনেকৈ 200ৰ পৰা আৰু 250 ভল্ট আমি আউটপুট পাম। আমি এইফালে ইনপুট দি দিম, আউটপুটত আমি ইফালে আমি লোড দি দিম। তেনেকৈ আমি ইয়াক খুব সহজতে লগাব পাৰোঁ। এই টাইমাৰটো আপুনি ইনকিউবেটৰৰ বাহিৰে বেলেগ কামতো ইউজ কৰিব পাৰে। যেনে আপোনাৰ ডমেষ্টিক যিটো পানী মটৰ আছে তাত আপুনি ইউজ কৰিব পাৰে, নহ'লে ষ্ট্ৰীট লাইট যদি আপোনাৰ আছে লগাব বিচাৰে তেতিয়াহ'লে এই টাইমাৰটো লগাব পাৰে। আজি কিন্তু মই ইনকিউবেটৰত কেনেকৈ ইউজ কৰিব পাৰি তাৰ ওপৰতে মই ভিডিওটো কৰিছোঁ। আৰু ইয়াৰ যিটো ৰিলে আছে আপুনি চাব বহুত ডাঙৰ, এইটো দেখিছে। এই ৰিলেটো খুব সোনকালে বেয়া নহয়। ইয়াত আপুনি চাব 30 এম্পিয়াৰৰ এটা ৰিলে লগোৱা আছে, এইটো দেখিছে। গতিকে এই টাইমাৰটো বহুত হেভি হয়, আমি ইউজ কৰিব পাৰোঁ। এই টাইমাৰটোত আপুনি মিনিমাম 1 মিনিট সময় সেটিং কৰিব পাৰিব। 1 মিনিটৰ তলত বা 30 ছেকেণ্ড বা তেনেকৈ 1.5 মিনিট আপুনি কৰিব নোৱাৰিব। অৱশ্যে ইনকিউবেটৰত 1 মিনিটে যথেষ্ট আৰু 1 মিনিট সময় আমি কণীবিলাক টাৰ্ণ কৰিলে আমাৰ হৈ যাব। এতিয়া মই টাইমাৰটো কানেকশ্যন কৰিম। প্ৰথমে 220 ভল্ট সাপ্লাই দিবৰ বাবে মই এডাল ৱায়াৰ লগাই ল'ম। তাৰ বাবে মই এনেধৰণৰ দুটা কালাৰৰ মই ৱায়াৰডাল লৈ লৈছোঁ। ইয়াত ৰেড আৰু ব্লু লৈছোঁ আৰু এই কানেকশ্যনৰ বাবে আমাক যিটো ফিমেল কানেক্টৰ দিছে সেই কানেক্টৰকেইটা মই এনেদৰে ইয়াত সংযোগ কৰি লৈছোঁ। টাইমাৰটো কানেকশ্যন কৰাৰ আগতে এটা কথা মন কৰিব, ইয়াত দুটা পইণ্ট আছে কানেকশ্যনৰ, এটা লাইন আৰু এটা মিউট। আপুনি লাইন যিটো আছে তাত আপুনি ৰেডডাল দিব আৰু মিউট য'ত লিখা আছে সেইডাল নেগেটিভ দিব। আৰু নেগেটিভ পজিটিভ আপুনি চাই পিনে লগাব লাগিব, নহ'লে কি হ'ব আপোনাৰ যেতিয়া ৰিলেটো অফ হৈ থাকিব তেতিয়াহ'লে আউটপুটত কাৰেণ্ট গৈ থাকিব। গতিকে আপুনি এই কথাটো মন কৰি পিনে কানেকশ্যনটো কৰিব। এতিয়া মই টাৰ্নাৰ কানেকশ্যনটো কৰিম।
টাৰ্নাৰৰ যিটো মটৰ লাগি আছে এইটো হৈছে 12 ভোল্ট AC টাইমাৰৰ পৰা যিটো আউটপুট যাব তাত 220 AC গতিকে আমি 12 ভোল্ট AC কৰিবলৈ হলে এনে ধৰণৰ এটা ট্ৰান্সফৰ্মাৰ লাগিব এইটো হৈছে 3 এম্পিয়াৰৰ এটা 12012 ট্ৰান্সফৰ্মাৰ আৰু ইয়াৰ সহায়ত আমি 12 ভোল্ট AC পাম আৰু পোনপটীয়াভাৱে যদি আমি ব্যৱহাৰ কৰোঁ এনে ধৰণৰ এটা মটৰ লগাই ল'ব লাগিব এইটো হৈছে AC 220 হয় আৰু এইটো যদি আমি ইয়াতে লগাই ল'ব পাৰোঁ তেতিয়াহ'লে টাৰ্নাৰটো আমি পোনপটীয়াভাৱে চলাব পাৰিম সাধাৰণতে এনে ধৰণৰ ৰোলিং ট্ৰেবিলাকত 12 ভোল্ট AC মটৰ লগোৱা আহে গতিকে আপুনি এটা ট্ৰান্সফৰ্মাৰ সংগ্ৰহ কৰি ল'ব লাগিব আৰু মই এই বস্তুবিলাকৰ লিংক ডেছক্ৰিপশ্যনত মই দি দিম আপুনি তাৰ পৰা সংগ্ৰহ কৰি ল'ব পাৰিব এতিয়া মই ইয়াৰ কানেকশ্যনটো কৰিম আপুনি ট্ৰান্সফৰ্মাৰটোৰ এটা মন কৰিব যিকিডাল ৰেড ৱায়াৰ আছে সেই ৰেড ৱায়াৰকিডাল ইনপুট হয় আৰু সেই ৱায়াৰকিডাল মই টাইমাৰৰ যিটো আউটপুট আছে আউটপুটত মই লগাই দিম ইয়াত পজিটিভ নেগেটিভ ইমান চাব দৰকাৰ নাই এতিয়া মই এইকেইটা কানেকশ্যন কৰি দিলোঁ এতিয়া এই আউটপুটৰ পৰা 220 আউটপুট হ'ব তাৰপিছত ট্ৰান্সফৰ্মাৰত সোমাই ট্ৰান্সফৰ্মাৰৰ পৰা যিটো আউটপুট আহিব তাৰ পৰা 12 ভোল্ট আমি AC পাম আৰু এই ট্ৰান্সফৰ্মাৰটোৰ আপুনি তিনিডাল ৱায়াৰ দেখিব সাইডৰ দুডাল 12 ভোল্ট AC আৰু মাজৰডাল হৈছে নিউট্ৰেল গতিকে আমি এডাল 12 ভোল্ট আমি ইয়াতে লগাই এনেকৈ ৰাখি দিছোঁ কাৰণ এডালেই প্ৰয়োজন হ'ব বাকি যি দুডাল থাকিব সেই দুডাল আমি পোনপটীয়াভাৱে টাৰ্নাৰ লগত কানেকশ্যন কৰিব পাৰিম যেহেতু আমাৰ টাৰ্নাৰৰ মটৰটো আমাৰ AC 12 ভোল্ট হয় গতিকে আমি এই দুইডাল AC 12 ভোল্ট ওলাব আমি এতিয়া ইয়াত কানেকশ্যন কৰি দিম এতিয়া কানেকশ্যনৰ কামটো সম্পূৰ্ণ হৈ গ'ল আমি এতিয়া পাৱাৰ ছাপ্লাই দিম আৰু যেতিয়া আপুনি প্লাগত লগাব ইয়াতো আপুনি পজিটিভ আৰু নেগেটিভ আপুনি চাই লগাব যিডাল পজিটিভ আছে আৰু তাতে ৰেড ৱায়াৰডাল দিব বাকিটো নেগেটিভ লগাই দিব ইয়াতে আপুনি 3 পিন সকেট এটা ব্যৱহাৰ কৰিলে বেছি ভাল পাব এতিয়া সম্পূৰ্ণ কানেকশ্যনটো হৈ গ'ল এতিয়া আমি এই টাৰ্নাৰটো আমি চলাব পাৰিম এইটো মই এতিয়া সুইচ দি দিম সুইচ দিয়াৰ লগে লগে আমাৰ টাৰ্নাৰটো চলা নাই কিন্তু আমি যিটো মেনুৱেল সুইচ আছে আৰু মেনুৱেলত আপুনি অন কৰিব পাৰে আৰু এতিয়া মই মেনুৱেলত অন কৰি দিলোঁ ই চলি থাকিব এতিয়া মই টাইমিং সেটিং কৰা নাই আৰু যেতিয়া টাইমিং সেটিং কৰিম তেতিয়া অটো মোডত দি থব লাগিব আৰু অটো মোডত দি থলে তেতিয়া আপুনি যিটো টাইম সেটিং কৰিছে সেই টাইমৰ মতে ই টাইমাৰে অফ অন কৰি থাকিব গতিকে এনে ধৰণে আপুনি গোটেইটো কৰি ল'ব পাৰে এতিয়া মই ইয়াক টাইমটো সেটিং কৰি দিম ডিজিটেল টাইমাৰটোৰ এই সুইচ কেইটাৰ সহায়তে আজি গোটেই টাইমটো মই সেটিং কৰিম আৰু এতিয়া চাব এইটো অন অটো আৰু অফ এই তিনিটা মোড আছে আৰু যেতিয়া সেটিং কৰিব আপুনি অটো মোডত দি ৰাখিব লাগিব এনে আপুনি যদি চাব বিচাৰে তেতিয়াহ'লে মেনুৱেলি অন কৰি চাব লাগিব আৰু যদি অফ কৰি থয় তেতিয়াহ'লে আপোনাৰ টাৰ্নাৰটো অফ হৈ থাকিব আৰু ওপৰত দেখিছে এইটো কলাকে দুটা পইণ্ট আছে এটা হৈছে ৰিসেট আৰু এইটো ৰিসেট আৰু এইটো হৈছে LED এটা লগোৱা আছে এইটো প্ৰেছ কৰি দিলে আপোনাৰ ৰিসেট হৈ যাব সম্পূৰ্ণ সেটিং নাইকিয়া হৈ যাব যি আছিল আগতে এটা নতুনকৈ আমি কৰিব লাগিব এতিয়া প্ৰথমে মই টাইমটো সেটিং কৰিম এই ক্লক লিখা সুইচটোত আপুনি প্ৰেছ কৰি ধৰি আপুনি ডেটো সিলেক্ট কৰিব প্ৰথমতে আজি হৈছে সানডে গতিকে মই সানডেত সেটিং কৰিছোঁ তাৰ পিছত আৱাৰটো মিলাই দিছোঁ এতিয়া সময় 9 বাজিছে গতিকে মই 9তে ৰাখি দিলোঁ এতিয়া টাইমিং সেটিং কৰিম টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰি দিব এইটো এবাৰ এনেকৈ প্ৰেছ কৰিলে 1 ওলাব আৰু এনেকৈ টাইমাৰটো প্ৰেছ কৰি গৈ থাকিলে 1 2 3 4 এনেকৈ 16 লৈকে ওলাব আৰু ইয়াৰ আসলতে 16টা সেটিং কৰিব পাৰে তাৰ মানে 16 বাৰ আপুনি অফ অন কৰিব পাৰে এদিনত এতিয়া আমাৰ ইনকিউবেটৰৰ বাবে আমি 2 ঘণ্টা ধৰিলে আমি 12 বাৰ আমি সেটিং কৰিব লাগিব 12টা সেটিং এতিয়া মই ইয়াত 12 বাৰ 1 মিনিটকৈ টাইমাৰ সেটিং কৰিম 12 বাৰ 1 মিনিট
এই টাৰ্নাৰটো মুভ কৰিব এই চাৰ্টখন আপুনি চাই লওক 1 2 3 4 এনেকৈ 12 লৈকে আছে আৰু আমি ইয়াত টাইমাৰত এই 12টা সেটিংয়ে কৰিব লাগিব অন টাইম আৰু অফ টাইম এই টাইমাৰটো যেহেতু 24 ঘণ্টা ঘড়ীত চলে আমি 23 আৰু 23 1ত যেতিয়া অফ হ'ব আকৌ প্ৰথমৰ পৰাই আকৌ আৰম্ভ হ'ব এতিয়া আমি ইয়াৰ টাইমিংটো সেটিং কৰি দিম টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰাৰ লগে লগে 1 ওলাব তেতিয়া আপুনি প্ৰথমে ডেটো সিলেক্ট কৰি ল'ব আপুনি এটো ইনকিউবেটৰৰ বাবে আমি অল ডে সিলেক্ট কৰিব লাগিব তাৰ পিছত আপুনি আৱাৰ সুইচটো এবাৰ প্ৰেছ কৰি দিলে 1ৰ অন টাইমটো ওলাব তাৰ পিছত আকৌ আপুনি টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰি দিলে 1ৰ অফ টাইমটো ওলাব তাৰ মানে টাৰ্নাৰটো 1 বজাত অন হ'ব আৰু 1:01 অফ হ'ব এতেনকে এবাৰ আমাৰ সেটিং হৈ যাব তাৰ পিছত আকৌ টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰি দিব 2 নম্বৰ সেটিংটো আপুনি মিলাব 2 নম্বৰত আমি 3 বজাত দিম ইয়াত এতিয়া 3:01 হৈ আছে গতিকে আমি মিনিটৰ সুইচটো প্ৰেছ কৰি ধৰি আমি 0 কৰি দিব লাগিব তেতিয়া আমাৰ 3 বজা হৈ যাব এনেকৈ প্ৰেছ কৰি ধৰি থাকিব তেতিয়া অলপ খৰকৈ যাব তাৰ পিছত এতিয়া আমি এইটো 3 বজা হৈ গ'ল এতিয়া আকৌ টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰি দিব আকৌ আৱাৰ সুইচটো প্ৰেছ কৰিব তাৰ পিছত মিনিট সুইচটো এবাৰ প্ৰেছ কৰিব 3:01 আমাৰ অফ টাইমটো সেটিং হৈ গ'ল এতিয়া আকৌ টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰাৰ লগে লগে 3 নম্বৰ সেটিংটো আহিব 3 নম্বৰ সেটিংত আমি 5 বজাত দিম ঠিক তেনেকৈ 5:01 হৈ থাকিব হেইটো আমি 0 কৰি দিব লাগিব এটো আমি প্ৰেছ কৰি এটো দেখিছে এটো মই 0 কৰি দিলো তাৰ পিছত আকৌ টাইমাৰ সুইচটো এবাৰ প্ৰেছ কৰি দিব লাগিব প্ৰেছ কৰাৰ লগে লগে আৱাৰ সুইচটো এবাৰ প্ৰেছ কৰি মিনিটৰ যেটো সুইচ আছে হেটো এবাৰ প্ৰেছ কৰি দিলে 5:01 হৈ গ'ল তাৰ পিছত আহিলে আকৌ টাইমাৰ সুইচটো প্ৰেছ কৰাৰ লগে লগে 4 নম্বৰ সেটিং ওলাব এনেকৈ 4 নম্বৰ সেটিংটো মই 7 বজাত দিছো 7 বজাৰ পৰা 7:01 অফ হ'ব এনে ধৰণে আপুনি 12 লৈকে গোটেইকেইটা সেটিং একা খুব সহজতে আপুনি কৰি পেলাব পাৰিব আৰু তেতিয়া গোটেইখিনি কৰাৰ পিছত আপুনি যেটো অটো মোড আছে সেই অটো মোডত দি দিয়াৰ লগে লগে ই যেতিয়া আপোনাৰ যিমান সময় হৈছে সিমান সময়ত আপোনাৰ টাৰ্নাৰটো অন হৈ থাকিব এতিয়া আমাৰ সম্পূৰ্ণ সেটিংটো হৈ গ'ল আৰু এনেদৰে খুব সহজতে আপুনি এই সম্পূৰ্ণ সেটিংটো এই টাইমাৰটো কৰি ল'ব পাৰিব এতিয়া আমাৰ টাইমাৰটোৰ ঘড়ীত 9:15 হৈছে যেতিয়া 11 বাজিবগৈ 11 বজাত এই টাইমাৰটো অন হ'ব আৰু 11:01 আকৌ অফ হ'ব আৰু হেতু কৰিবলৈ হলে আপুনি অটো মোডত দি ৰাখিব লাগিব এতিয়া মই ম্যানুয়ালি আপোনাক টাৰ্ন কৰি এবাৰ দেখুৱাই দিছো ইয়াতে আপোনালৈ এটা অনুৰোধ থাকিল আপুনি যদি ইলেক্ট্ৰিচিয়ান নহয় তেতিয়া হলে আপুনি এই কামবিলাক খুব সাৱধানে কৰিব যাতে ইলেক্ট্ৰিকৰ শক নালাগে গতিকে ভিডিওটো চাই কেনে পালে আপুনি জনাব আৰু যদি কিবা অসুবিধা থাকে কমেন্ট কৰিব আৰু কমেন্টৰ মই যিমান পাৰো উত্তৰ দিবলৈ চেষ্টা কৰিম ভিডিওটো যদি চাই ভাল পালে লাইক নকৰাকৈ নিশ্চয় নাযাব আৰু আপোনাৰ এটা লাইকে আকৌ এটা নতুন ভিডিও বনাবলৈ মোক অনুপ্ৰাণিত কৰে গতিকে আপুনি লাইক কৰি যাব আৰু লগতে যদি এই চেনেলটো আপুনি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই অল কৰি ল'ব আকৌ এটা এনে ধৰণৰ নতুন ভিডিওত আপোনাক লগ পোৱাৰ আশাৰে আজিলৈ সামৰিলো ধন্যবাদ